নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু কেন্দ্ৰীয় চৰকাৰৰ চাকৰি তথা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ চাকৰি এতিয়া 2500টা ভেকেঞ্চি আহি আছিল আৰু তাৰে অনলাইন আবেদনখিনি ইতিমধ্যে আজিৰ পৰা আৰম্ভ হৈছে। তো এতিয়া আছিলে আপোনালোকৰ 2500টা ইণ্ডিয়ান নেভি চেলৰ ফালৰ পৰা আহিছিলে ৰিক্ৰুইটমেণ্ট। 2500টা AA আৰু SSRৰ ভেকেঞ্চি খালী হৈছিলে। যিসকল কেণ্ডিডেটে এতিয়ালৈকে আবেদন কৰা নাই তেওঁলোকে আবেদন কৰিব পাৰে, লাষ্ট ডেট দিছে 5 এপ্ৰিল। তো চেলৰ ভেকেঞ্চি আছে আৰ্টিফিচাৰ এপ্ৰেণ্টিছ AA আৰু ছিনিয়ৰ ছেকেণ্ডেৰী ৰিক্ৰুইট। তাতে প্ৰতি বছৰে আহে, এইটো আহিছে আপোনালোকৰ 2022ৰ বাবে। আৰু ইয়াতে চাব পোষ্টটোৰ নাম হৈছে চেলৰ 2500টা পোষ্ট আছে। আৰ্টিফিচাৰ এপ্ৰেণ্টিছ AA আছে 500টা ভেকেঞ্চি, ছিনিয়ৰ ছেকেণ্ডেৰী ৰিকুইষ্ট SSRৰ আছে 2000টা ভেকেঞ্চি। তো ইয়াতে পে স্কেল দিয়া আছে, ট্ৰেইনিং পিৰিয়ডত আপোনালোকে 14600টকাকৈ পাব আৰু দৰমহা হ'লে আপোনালোকে 21700টকাৰ পৰা দৰমহা পাব, 69000ৰ ভিতৰত দৰমহা পাব। ইয়াতে এটা দিছে আপোনালোকৰ মেৰিট নে আনমেৰিট সেইটো চাব লাগিব। যিসকল ল'ৰাৰ আনমেৰিট তথা বিয়া কৰা নাই অকল ল'ৰাসকলে আবেদন কৰিব পাৰিব, আনমেৰিট মেল কেণ্ডিডেট তেওঁলোকেহে ইয়াতে আবেদন কৰিবৰ কাৰণে এলিজিবল হয়। এডুকেশ্যন কোৱালিফিকেশ্যন প্ৰথমটোত বিচাৰিছে AA, হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব, 60% থাকিব লাগিব আৰু ছায়েন্সত পাছ কৰিব লাগিব হায়াৰ ছেকেণ্ডেৰী। আৰু SSRৰ কাৰণে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব ছায়েন্সত আৰু ইয়াত কোনো ধৰণৰ মাৰ্কছ দিয়া নাই, জাষ্ট পাছ কৰিলে আবেদন কৰিব পাৰিব। এজ লিমিট দিয়া আছে চাব কেণ্ডিডেটসকলৰ 1 আগষ্ট 2002 পৰা 31 জুলাই 2005ৰ ভিতৰত জন্ম হ'ব লাগিব। ছিলেকশ্যন প্ৰচেছ ইয়াতে দিয়া আছে শ্বৰ্ট লিষ্ট আহিব, সেইমৰ্মে আপোনালোকৰ ফিজিকেল ফিটনেছ টেষ্ট অৰ্থাৎ PFT হ'ব, তাৰপিছতে আপোনালোকৰ যিখিনি এক্সাম হয় সেই এক্সামখিনি হ'ব, তাৰপিছতে ৰিটৰ্ণ এক্সাম হ'ব। ৰিটৰ্ণ এক্সামটো কেনেকুৱা ধৰণে কণ্ডাক্ট কৰিব ইয়াতে দিয়া আছে, ইংলিছ আৰু হিন্দী লেংগুৱেজৰ ওপৰত থাকিব, অবজেক্টিভ টাইপত আপোনালোকৰ আহিব, ছিলেবাছখিনি ইয়াতে দিয়া আছে, হায়াৰ ছেকেণ্ডেৰী লেভেলৰ কুৱেশ্যন আহিব, ইংলিছ ছায়েন্স মেথ জেনেৰেল নলেজ এইবিলাক 100 মাৰ্কছৰ কুৱেশ্যন থাকিব এক্সামটোত। অসমৰ বিভিন্ন ধৰণৰ ডিষ্ট্ৰিক্টতে এক্সামবিলাক হ'ব, ছিলেবাছখিনি আপোনালোকে ইয়াতে দিয়া আছে, ছিলেবাছখিনি যদি চাব বিচাৰে AA আৰু SSRৰ ভেকেঞ্চিৰ ছিলেবাছখিনি চাব পাৰে। ফিজিকেল ফিটনেছ টেষ্টত আপোনালোকৰ ৰানিং হ'ব, 7 মিনিটত 1.6 কিলোমিটাৰ ৰানিং কৰিব পাৰিব লাগিব। ইয়াতে উঠক বৈঠক দিয়া আছে, 10টা পুছআপ মাৰিব দিব, কমপ্লিট আপোনালোকৰ 20 আছে স্কোৱাডটো। তো যিখিনি কেণ্ডিডেটৰ এইবিলাক আছে নলেজ তেওঁলোকে আবেদন কৰিব পাৰে আৰু লগতে বয়সটো চাব লাগিব। লাষ্ট ডেট দিয়া আছে 5 এপ্ৰিল, 5 এপ্ৰিলৰ ভিতৰত আপোনালোকে ইণ্ডিয়ান নেভিৰ ভেকেঞ্চিখিনিত আবেদন কৰিব পাৰে। যিসকল কেণ্ডিডেটৰ কোনোবা ফ্ৰেণ্ড আছে তেওঁলোকলৈ বস্তুটো তথা ভিডিঅ'টো শ্বেয়াৰ কৰিব পাৰে, কিবা সুধিবলৈ থাকিলে কমেণ্ট কৰিব পাৰে আৰু যদি কিবা এপ্লাই কৰিব বিচাৰে ডিছক্ৰিপশ্যনত এটা হোৱাটছআপ নাম্বাৰ দিয়া আছে তাতে মেছেজ কৰিব পাৰে। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।